টিংকি খন লগা পিনি হৈ গল দেই এইটো কিটা খানাটো খাই দিব লাগিব বস্তুখিনি আনিবলৈ হাতত দিলো একালকে অনাই নাই নহয় মই গৈ পিনি আনিবগে লাগিব মানে অ ভুসুংব হত আগিনতে ছৌটো আকৌ পেলাই নিদিবি আকৌ দেই নে পেলাওঁ এইটো পেলাবলৈ হলে হ'ল আকৌ দেই ভাগি থাকিব খানা খাবি আজি আৰু এতিয়া বাকী বস্তুখিনি কোনে আনিব ন নাজানো দেই আইঅ সৰু ল'ৰা দুটাহে ওলাইছেহে যে বাকীকেইটা মানে ক'ত খাবি আৰু আজি খানা ঐ ঢকোৱা চৌটো এইটোকে তই নিদিবি নি বাৰু তহঁত কিবা কাম দিলে ভালছে কৰিব নোৱাৰ এতিয়া মানে এইটো ময়ো কৰি দিব লাগিব নেকি খং উঠিব লাগিলে আকৌ খানাই নাখাম দে মই কৈ দিছো আনি থাক তহঁতি ইয়াৰ মানে মাথা গৰম আজি ঐ প্ৰদীপ আলু বস্তাটো তই দাঙিলা আকৌ দেই মই দাঙিব নোৱাৰো হত্যা তই মাৰিব বিচাৰিছ নি এইডাল মই দাঙিব নোৱাৰো দেই দুটাহে দাঙিলেহে দাঙিম মই ঐ প্ৰদীপ তই নজমাবি আকৌ দেই ইমান ডাঙৰ গাডাল তই এনে লৈ আছ নে ফিটিং ফাট বডি কিন্তু মোক জোকাই নলবি দেই কাপটো মাৰি পঠিয়ালি মানে এ প্ৰদীপ তোক মই ধেমালিহে কৈছো বেয়া পালি নে ধেমালি কৰিলে বেয়া পাওঁ মানে তই ন হব দে ই দুটাই দাঙি মেলি নিও বাদ দে থ গোটেইখিনি আমি চলিব লাগে সি যিটো খাম পাই সেইটোৱে খাম নি আমি ঐ বেছি কৰিলে আকৌ জেং লগাই দিম গাহৰি খাব পাবই লাগিব ঐ এতিয়াই নুবিচাৰ গৈ পিনে আমি কেইটা কি কৰি থাকিমগে তাত ন ঐ ঢকোৱা দা তাত হেৰি কি বুলি কয় ফুটবল এটা থৈ দিছো বুলি কৈছে সেইটোকে খেলিমগে আকৌ এতিয়া যাওঁ বৈ ভাল লাগিব তাত অ আজি আকৌ কেলে পইচা ভাগ কৰিব নহয় বিহু খানা খোৱা পিছত যাওঁ আকৌ বৈ সোনকালে গলেহে মই আকৌ কিমানকে কলো গাহৰি খাম বুলি ঢকোৱাত সেইডাল তামোলৰ পাত ঢকোৱাই মোৰ কথা নুশুনিলেই অ নহয় সি আকৌ বাকীবোৰ কথা শুনে আমি দুটাই ক'লেহে নুশুনে কিবা হেৰি কাণ নিদিয়া দৰে কৈ দেখুৱাই তাক আজি ৰ বিহু খানা আকৌ গোটেইখিনি খাম সি ক'লে নহ'ব নহয় যা যি মন যা সেইটো কিনি দিবই লাগিব যাওঁ বৈ অ বেছি কৰিলে আকৌ তাৰ আকৌ মাংস বাতিত জলকীয়া মিলাই দিম কৈ দিছো আকৌ সেইটো পিছে হব বা খালি হেৰি নহয় মাংসখিনি ক'ত থাকিলে ন এই হত্যাটা একো বস্তু বিচাৰিবলৈ দৰকাৰ নাই গোটেই বস্তুখিনি এই কি বোলে পাচলি বেগটো তলতে আছে তাতে সেই কি বোলে তাতে পাব গোটেইখিনি তেতিয়াহ'লে হ'ব দে চিন্তা নকৰিবি প্ৰদীপে মই লগ লাগি ধুনীয়াকে বনাই মেলি দিম তহঁতি কি কৰ কৰকে যা বনাবলৈ মাতিছ বনাই দিম ঐ মাৰ মাৰ তই মাৰ সেইবুলি বা প্ৰথমে ৰ এবাৰ তই মাৰ অ মাৰিছো ঐ তহঁতকেইটাক মই উঠনীয়া ক'লো নহয় সোনকালে আহিবলে তহঁতি যে নাহিলি যে ইমান কাম চুৰ হ'লে নহ'ব নহয় তহঁতি অ ঢকোৱা তই যে সদায় যে মোকে পাওঁ যে আমাৰ দুটাকে পাওঁ যে আমি যেনিবা দেৰিকে আহিলো তোৰ তাতে কি হ'ল তই যে আমাৰ মতে একো এটা কোৱা নাই আমি কেলৈ আহিম আকৌ আইঅ তহঁতৰ মতে কি কোৱা নাই ঐ অ ঢকোৱা আমি গাহৰি মাংস খাম গৈছিলো নহয় বিহু খানা তই যে সেইটো যে নকৰিলি যে আমাক খাবলৈ মন গৈছিলে গম পাইছ নে আইঅ গোটেই সোপাই দেখোন গাহৰি মাংস নাখাবলৈ জানই দেখোন তহঁত দুটা কাৰণে এতিয়া আনিলে নহ'ব নহয় হ'ব দে ব্ৰইলাৰ মাংস আছে ডিম আছে তেনেকে খাবি গালি পাৰিবলৈ আহে ঐ ঢকোৱা মই আকৌ মোৰ ভনীৰ লগত তহঁতৰ ইয়াত বিহু খানা খাবলৈ আহিলো বেয়া নাপাবি আকৌ দেই নমতাকে আহিলো এই চেনিকাই ভালেই কৰিলে মাতিবলে নহ'লে আকৌ এই কাম সেই কিবা কামবোৰ বেছি হোৱাৰ কাৰণে মাতিলো এদিন নহ'লে বেয়া নাপাওঁ ভালেই হ'ব হত্যাদাহঁতৰ লগত এখন দুখন কামো কৰি দিব আইঅ হৈডাল দেখোন চেনিমাৰ লগত চেনিমাই ককায়েকো আহিছে জহনীডাল এডাল বিহু খানা খোৱা চলতে সেই কি বুলি কয় চেনিমাৰ লগত কথা দুআষাৰমান পাতিম বুলি ভাবিছিলো এই শনিডালে গোটেইকেইটা গণ্ডগোল লগাব দাঁতকেইটা উলিয়াই তহঁতি মোৰ ফালে কি চাই আছ আমি তালে গৈ পিনি বিহু পইচাটো ভাগ কৰোগে তাৰপিছত হলে মেলিলে খানাটো খাই দিম আপোনালোকে আৰম্ভ কৰি দিয়ক আৰু ঐ হ'ব হ'ব যা তহঁতি যা কি কৰা কৰগে আলোচনা কৰি মেলি লগে আমি খানা আৰম্ভ কৰি দিওঁ পটকে হৈয়ে যাব ঐ কালি বিহু মাকেইটা হয়
নিও হা ঐ হৈ কা বদীপ তো হদি বনা বনা মাংখ তো টেস্ট কবলে মুকে দি বিয়া কদে তো হদি বহি আছো বাউ মই পত হদি কে আছো এপিনে এটা দুটা তিনটা চাই পাঁচ ছয় সাত আট ন দশ আমি গুটে কিটা মিলে এঘাটা মান আছো এটা হাই কি বলি কা পয়সা তো তেল উঠিছে আমার পাঁচ হাজার উঠা আছো দেই খানাত গছে এপিনে ই পোন্ধৰশ খানাত গছে এটা বাকি লাগে মুঠতে আমার হাই পঁয়ত্রিশশ আছে দেই পঁয়ত্রিশশ যদি গোটেইকেইটাকে এনেকে ভাগ কৰাবলৈ হয় তিনিশকে পৰিব এটা গোটেইকেইটা মান্তি হয় নে নহয় আকৌ সমানকে ভগাই পেলাওঁ তাকে ভাবিছো কাবাক বেছি কাবাক কম দিলে বেয়া হব নহয় বেছি কাবাক কম সেইটো কথাটো ঠিকে কলি বাৰু তই তথাপি হেৰি নহয় মই আকৌ গানো গাইছো ঢোলো বজাইছো কাম এটা কৰ নহলে মোক এই দুশ এটা বেছিকে দে পাঁচশ মিলাই দে মোক আইঅ তই অকলেহে ঢোল বজাইছ নে ময়ো বজাইছো ময়ো গাইছো তই তেনেকে বেয়া হব কথাটো সেইকাৰণেহে কৈছো কিবা তিনিশ তিনিশ গোটেইখিনিলে পৰিব তাৰপিছত এই বোলো বাকী বচাটো কিবা এটা কৰি পেলাম বেছি নাবাচে নহয় দুশহে বাচিব ৰাইজে পিছে মাংস গোন্ধ কেনেকুৱা পাইছে ন জনাওকচোন বাৰু ঐ হৈকা মজা মজা ঐ দুপিচমান টেষ্ট কৰি চাবলৈ দিয় নেকি ঐ খাওঁ খাওঁ লাগি আছে আইঅ' চিকা কাই নাই হোৱা নহয় ৰব ৰব এই হব দে কেঁচাই কেঁচাইও খাব পাৰো এনেও অলপ হলেও সিজিছে দেচোন দে কবি না ক তই থুত পালিচ দিবি নে ঐ ভানী মুখ মেলি চাই কিমান লাগে তই মোৰ পিছে পিছে আহ খানা খাবি আৰু যাব লাগিব কৈ দিছো বৈ তই আহিবি নে খানা খোৱা সময় উঠি যাম আৰু।